নমস্কাৰ বন্ধুসকল, চ' সকলোকে দীপাৱলীৰ শেহতীয়াকৈ হ'লেও মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমি সকলোৱে গম পাওঁ যে বৰ্তমানে আমাৰ লাষ্ট দুই তিনিদিনৰ পৰা মানুহে ফটকা ফুটাই আছে বা চাকি বন্তি জ্বলাই দিৱালী ধুমধামেৰে পালন কৰি আছে। আমাৰ অসমতো বিভিন্ন জেগাত দিৱালী পতা হয়। আমাৰ অসমত যদিও বহুত ডাঙৰকৈ দিৱালী পতা নহয়, কিন্তু নৰ্থ ইণ্ডিয়াত কি হয় যে দিৱালী বুলি ক'লে সকলো ধৰ্মৰ লোকে কি কৰে, একগোট হৈ পেলাই কম বেছি পৰিমাণে তেওঁলোকে দিৱালীটো উদযাপন কৰে। তেওঁলোকে চাকি বন্তি জ্বলায়, কিছুমানে পতাকা ফুটায় বা তেওঁলোকে ভাল ভাল খাদ্য গ্ৰহণ কৰে, মিঠাইৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ ঘিৰে বনোৱা খাদ্যবিলাক গ্ৰহণ কৰে। চ' আজিৰ ভিডিঅ'টোত আমি জানিবলৈ চেষ্টা কৰিম একচুৱেলি দিৱালীনো কিয় পতা হয় বা এই দীপান্বিতা বা দীপাৱলী আমি যি বুলিয়ে নকওঁ, ইয়াৰ মেইন ৰিজনটো কি, কিয় আমি দিৱালীত চাকি বন্তি জ্বলাওঁ বা কিয় দিৱালীত আমি বিভিন্ন ধৰণে ভাল ভাল মিঠাই বা তেনেকুৱা ধৰণৰ বস্তু খাওঁ বা কিছুমানে হয়তো গহনা পাতি পৰা আদি কৰি কাপোৰ কানি উঠে, ইয়াৰ মেইন ৰিজন। চ' এই দিৱালী যোনটো ইভেণ্ট বা দিৱালীত যে আমি চাকি বন্তি জ্বলাওঁ বা আমি মিঠাই পাৰ্বণ এইবিলাক আমি খাওঁ বা এইবিলাক বিলাই দিওঁ, ইয়াৰ একচুৱেলি মিথলজিকেল কেইটামান ইভেণ্টৰ লগত কানেকশ্যন আছে। কোৱা হয় যে ৰাম যেতিয়া 14 বছৰ বনবাস কাটি পেলাই ৰাৱণক বধ কৰি পেলাই অযোধ্যালৈ উভতি আহিছিলে, অযোধ্যাৰ লোকসকলে একচুৱেলি বহুত আনন্দ পাইছিলে আৰু তেওঁলোকে নিজৰ ঘৰ দুৱাৰবোৰ চাফা কৰিছিলে বা অযোধ্যাখন একদম জাক জমক কৰি তুলিবলৈ তেওঁলোকে চেষ্টা কৰিছিলে। আৰু তাৰ লগতে তেওঁলোকে কি কৰিছিলে, যোনদিনা একচুৱেলি ৰাম অযোধ্যালৈ ঘূৰি আহিছিলে সেই দিনটোত তেওঁলোকে চাকি বন্তি জ্বলাই যাতে গোটেই অযোধ্যাখন পোহৰ হৈ থাকে সেইটো প্ৰচেষ্টা কৰিছিলে আৰু ৰামক স্বাগতম কৰিছিলে। এইটো এটা মাইথলজিকেল ইভেণ্ট যোনটো একচুৱেলি দিৱালীৰ লগত সংগতি আছে। আৰু এটা মাইথলজিকেল ইভেণ্ট যোনটো দিৱালীৰ লগত সংগতি আছে এইটো হৈ গ'ল যে কোৱা হয় যে এই দিনটোতে কি কৰা হৈছিলে, ভগৱান শ্ৰীকৃষ্ণই নৰকাসুৰক বধ কৰিছিলে। আচলতে নৰকাসুৰ এনেকুৱা এজন ৰজা আছিলে যোনে একচুৱেলি বহুত অত্যাচাৰ কৰিছিলে আৰু তাৰ যোনসকল ৰজা আছিলে তেওঁৰ তলত থকা প্ৰজাসকলে একচুৱেলি তেওঁৰ অত্যাচাৰ থাকিব নোৱাৰা হৈ গৈছিলে। আৰু যেতিয়া ভগৱান শ্ৰীকৃষ্ণই গৈ পেলাই নৰকাসুৰক বধ কৰিলে তেতিয়া কি হ'ল যে তেওঁৰ প্ৰজাসকলে বহুত শান্তি পালে আৰু তেওঁলোকে বহুত আনন্দ অনুভৱ কৰিলে আৰু তেওঁলোকে এই আনন্দতে আত্মহাৰা হৈ পেলাই এই দিনটোত কি কৰিছিলে, দিৱালীৰ নিচিনা এটা পৰিৱেশৰ সৃষ্টি কৰিছিলে। তেওঁলোকে চাকি বন্তি জ্বলাইছিলে বা উৎসৱৰ নিচিনাকৈ তেওঁলোকে মিঠাই আদি এইবিলাক বস্তু নিজেও গ্ৰহণ কৰিছিলে আৰু বেলেগ মিলাই দিছিলে আৰু তেতিয়াৰ পৰাই এই দিৱালীটো প্ৰচলন বুলি মিথলজিকেলি আমি জানিব পাৰোঁ। আৰু কিন্তু যদিও মিথলজিকেল বহুতকেইটা ইভেণ্ট আমাৰ দিৱালীৰ লগত জড়িত হৈ আছে, তাৰ লগতে কিন্তু আমি যদি চাইণ্টিফিকেলিও চাওঁ দিৱালীটো একচুৱেলি চায়েন্সৰ লগতো জড়িত হৈ আছে। কেনেকৈ, যোনটো সময়ত দিৱালী হয় অক্টোবৰ নৱেম্বৰৰ মাজতে আমাৰ দিৱালীটো মেক্সিমাম হয়, এইটো সময়ত কি হয় যে কীট পতংগবোৰ বহুত বেছি বাঢ়ি যায় আৰু এই কীট পতংগবোৰ কি কৰিব পাৰে যে আমাৰ ধান চপোৱা সময় আহি যায় বা ধানবিলাক পূৰঠ হয়, চ' ধানবিলাক এই কীট পতংগবোৰে খাব পাৰে। চ' সেইটো সময়ত কি হৈছিলে, যিহেতু সেইটো সময়ত আমাৰ কোনো ধৰণৰ কীটনাশক নাছিলে, কোনো ধৰণৰ কীটনাশক বা কেমিকেল তেনেকুৱা পোৱা হোৱা নাছিলে, চ' এই কীট পতংগবোৰ নাইকিয়া কৰিবলৈ হয়তো তেওঁলোকে চাকি বন্তি জ্বলাবলৈ এটা দিন ধাৰ্য কৰিছিলে বা দুই তিনিটা দিন ধাৰ্য কৰিছিলে যাতে চাকি জ্বলাব, এই চাকিৰ পোহৰত কি হ'ব, এই কীট পতংগ আহি পেলাই তাতে পৰিব বা সেই চাকিৰ পোহৰত জ্বলি গৈ হ'লেও মৰিব বা নাইকিয়া হ'ব। চ' আমিও দেখিবলৈ পাওঁ যে একচুৱেলি কি হয় যদি আমাৰ ঘৰটো আন্ধাৰ, বাহিৰত যদি আমি পোহৰ কৰি থওঁ বা এটা চাকি জ্বলাই থওঁ, কীট পতংগবোৰ গৈ পেলাই সেই চাকিটোৰ ওচৰতে পৰেগৈ বা আমি উইচিৰিঙাবিলাককো আমি যদি চাওঁ যে যেতিয়া আমাৰ চাকি বা লেম্প কিবা এটা জ্বলোৱা হয় উইচিৰিঙা গৈ পেলাই সেই লেম্পটোৰ ওচৰতে একদম গোট খাই যায়গৈ। চ' এইটো এটা চাইণ্টিফিক ৰিজন হ'ব পাৰে যিটো কাৰণে আমি দিৱালী পালন কৰিছিলোঁ বা এইটো আমাৰ ট্ৰেডিশ্যন হিচাপে বৰ্তমানেও চলি আছে। আমি হয়তো জানি পেলাই আচৰিত হ'ম পৃথিৱীত আটাইতকৈ ডেঞ্জাৰাছ জন্তু কোনটো, বাঘ, সিংহ, হাতী, একচুৱেলি নহয়, ইয়াৰ ভিতৰত এটাও নহয়, খাপো নহয় ইনফেক্ট। চ' আটাইতকৈ ডেঞ্জাৰাছ এনিমেল সেইটো হৈ গ'ল এটা সৰু পোক যোনটোক আমি মহ বুলি মস্কুইটো। চ' আগৰ দিনত কি হৈছিলে যে মস্কুইটোৰ ফলত সেইটো সময়তো বহুত কোটি কোটি মানুহৰ মৃত্যু হৈছিলে। বৰ্তমানেও আমি যদি চাবলৈ যাওঁ যে বছৰেকত ইণ্ডিয়াতে প্ৰায় 50-60 লাখ মানুহ কি হয় মেলেৰিয়াৰ দ্বাৰা আক্ৰান্ত হয় বা মৃত্যুবৰণ কৰে। চ' সেইটো সময়তো মেলেৰিয়া যিহেতু উপদ্ৰৱটো বহুত বেছি আছিলে, মহবিলাক বহুত বেছি সেইটো সময়ত আছিলে, কিন্তু সেইটো সময়ত কি হৈছিলে আমাৰ মেডিচিনবিলাক নাছিলে, মস্কুইটো ৰিপেলেণ্ট ক্ৰীমৰ পৰা আদি কৰি বা তেনেকুৱা ধৰণৰ কোনো কেমিকেল সেইটো সময়ত ওলোৱা নাছিলে। চ' সেইটো সময়ত সেইটো কাৰণে কি কৰিছিলে, 5 বিধ তেল মিক্স কৰি পেলাই, নিম তেল বা মিঠা তেল বা বিভিন্ন ধৰণৰ ঘি পৰা আদি কৰি, চ' 5 বিধ তেল মিক্স কৰি পেলাই এটা স্পেচিয়েল তেল প্ৰডিউচ কৰিছিলে যোনটোত একচুৱেলি কোৱা হয় যে এই মহ দাহ এইবিলাক বস্তুক একচুৱেলি ৰিপেলেণ্ট কৰিব পৰা বা এইবিলাক বস্তু কণ্ট্ৰল কৰিব পৰা কেপাচিটি আছে, এইবিলাকৰ গোন্ধত একচুৱেলি এই যোনটো মহ বা তেনেকুৱা ধৰণৰ কীট পতংগবোৰ আঁতৰি যায় বুলি কয়। চ' সেইটো কাৰণে হয়তো বছৰেকত তেওঁলোকে 2-3 দিন ধাৰ্য কৰিছিলে যে এইটো সময়ত আমি এনেকুৱা ধৰণৰ তেলৰ চাকি আমি জ্বলাম যোনটো জ্বলালে হয়তো এই মহ দাহবোৰ আঁতৰি গুচি যাব। চ' এইটো এটা চাইণ্টিফিক ৰিজন হ'ব পাৰে। চ' এতিয়া আমি চাবলৈ যাম যে এই যোনটো উৎসৱ বা দিৱালীত
আগৰ পৰাই কিয় মিঠাই জাতীয় বস্তু যোনটোত একচুৱেলি ঘি বেছিকৈ দিয়া হয় সেইটো ব্যৱহাৰ কৰা হয়। আমি অসমীয়া মানুহে এইটো বহুত বেছিকৈ একচুৱেলি নাজানো, কিন্তু যদি আমি চাবলৈ যাওঁ যে উত্তৰ ছাইডে নৰ্থত বা দেলহি ছাইডে যদি আমি চাবলৈ যাওঁ, তাতে যোনবিলাক মিঠাই বৰ্তমান দিৱালীত খায় বা আনে সেইটোত কমপ্লিট ঘিউৰে বনোৱা মিঠাই মেক্সিমাম ব্যৱহাৰ কৰে। ইয়াৰ মেইন ৰিজনটো কোৱা হয়, এইটো সময়ত কি হয়, যিহেতু আমাৰ ধান চপোৱা হয় বা খেতি বাতি চপোৱাৰ সময় আহি যায়, ছ' দিৱালীৰ সময়ত যেতিয়া আমাৰ ঘি জাতীয় বস্তু আমি খাবলৈ আৰম্ভ কৰোঁ বা মিঠাজাতীয় বস্তু আমি বেছিকৈ খাবলৈ আৰম্ভ কৰোঁ, তেতিয়া কি হয়, আমাৰ এটা এনাৰ্জি একুমুলেট হয় বা সেই এনাৰ্জিটো আমাৰ প্ৰয়োজন হয় এইটো সময়ত, যিহেতু আমি ধান চপাবলৈ যাম বা খেতি বাতি কৰিবলৈ যাম, সেই এনাৰ্জিটো তাতে আমাৰ ব্যৱহাৰ হয়। ছ' ঘি এনেকুৱা এটা বস্তু যোনটো একচুৱেলি আমি যদি বেছিকৈ খাওঁ আমাক বহুত বেছি একচুৱেলি ক্ষতি নকৰে, তাত গুড ফেট থাকে আৰু সেই ফেটটোৱে কি কৰে, আমাৰ বাকীবিলাক যোনবিলাক একচুৱেলি খাদ্যত থকা ভিটামিন বা প্ৰটিন জাতীয় বস্তু সেইবিলাকক ব্ৰেকডাউন কৰিবলৈ সহায় কৰে। ছ' সেইটো কাৰণে হয়তো ঘিটো আমি যদি চাওঁ ছায়েন্সৰ লগত যদি ৰিলেট কৰি পেলাই চাওঁ, সেইটো কাৰণে হয়তো এই দিৱালীৰ সময়ত যিহেতু খেতি বাতি চপোৱাৰ সময় আহি আছে, সেইটো কাৰণে হয়তো এই ঘিজাতীয় বস্তু দিৱালীত বিলোৱাও হৈছিলে বা মানুহবিলাকে নিজে বনাই হ'লেও খাইছিল। ছ' এইকেইটা হয়তো ৰিজন আমি মিথলজিকেল ৰিজনটোৱেই হওক বা আমি চাইণ্টিফিক ৰিজনটোৱেই হওক, দুয়োটা ৰিজনে কিন্তু আমি একচেপ্ট কৰিব পৰা ৰিজন, যে আমাৰ যদি কোনোবা এজন ৱাৰ হিৰো যুদ্ধত জিকি পেলাই আহিছে, আমি তেওঁক ৱেলকাম কৰিবলৈ আমি কি কৰিব পাৰোঁ, আমাৰ ইৰেস্পেক্টিভ অফ আৱাৰ ৰিলিজিয়ন তেওঁক আমি স্বাগতম কৰিবলৈ আমি বন্তি প্ৰজ্বলন কৰিব পাৰোঁ, আমি তেওঁক স্বাগতম কৰিবলৈ আমি মিঠাই বিলাব পাৰোঁ। ছ' এইটো আমি সকলোৱে কৰিব পাৰোঁ, ইয়াত কোনো ধৰ্মৰ কথা নাই, বা ইয়াত ধৰ্মৰ কথা থাকিলেও যদি বেলেগ এটা ধৰ্মৰ মানুহে যদি দিৱালীটো পালন কৰিব বিচাৰিছে যে ৰাম অযোধ্যালৈ ঘূৰি আহিছে সেইটো কাৰণে আমি দিৱালী পালন কৰিছোঁ, বা ভগৱান শ্ৰীকৃষ্ণই নৰকাসুৰক বধ কৰিলে সেই বধ কৰাৰ দিনটোক আমি উৎসৱ হিচাপত পালন কৰিছোঁ, এই দুয়োটাই একচুৱেলি একচেপ্টেবল ৰিজন যে আমি দিৱালী পালন কৰিব লাগে, দিৱালী আমাৰ যদি কোনোবাই বিচাৰে তে পালন কৰিব পাৰে বা চাকি বন্তি জ্বলাব পাৰে। ছ' এতিয়া মিথলজিকেলি হওক চাইণ্টিফিকেলি হওক, ছ' আমি গম পাইছোঁ যে দিৱালী পাতিবৰ কিছুমান ৰিজন আছে, আমি দিৱালীত আমি ধুনীয়াকৈ ট্ৰেডিশ্যন হিচাপত আমি চাকি বন্তি জ্বলাইছোঁ বা ইয়াতে আমি মিঠাই খাইছোঁ বা মিঠাই বিলাই দিছোঁ বেলেগক হ'লেও, সেইটো বেলেগ কথা। কিন্তু আমি যদি চাওঁ মিথলজিকেলিও, কিন্তু ইয়াত ক'তো হয়তো লিখা নাই বা মই পোৱা নাই যে দিৱালীত ফটকা ফুটাব বা বোম ফুটাব, এতিয়া কথা হ'ল যদি শাস্ত্ৰত লিখা আছিলেও, কিন্তু বৰ্তমানৰ যোনটো একচুৱেলি এনভাইৰমেণ্টেল কণ্ডিশ্যন বা ক্লাইমেটিক চেঞ্জ যোনটো হৈছে তাৰ পৰিপ্ৰেক্ষিতত কিন্তু আমি সেইটো বৰ্তমান বাদ দিয়াটো উচিত। ফটকাটো কোনো পধ্যে একচুৱেলি আমি ফুটাব নালাগে, যিহেতু আমি এতিয়া বৰ্তমান গম পাই আছোঁ যে দেলহিৰ যোনটো ক্লাইমেটিক কণ্ডিশ্যন বা যোনটো ক্লাইমেটৰ অৱস্থা তাতে কি হৈছে যে আমি উশাহ ল'ব নোৱাৰোঁ, হয়তো কেইদিনমানৰ পিছত কি হ'ব, দেলহিৰ নিচিনা ঠাইত বা আমাৰ গুৱাহাটীত হ'লেও আমি অক্সিজেন চিলিণ্ডাৰ লৈ লৈ আমি যেনেকৈ আমাৰ অক্সিজেন চিলিণ্ডাৰ আমাৰ যোনটো গম পালোঁ কৰোণাত আমি কিনিব লগা হৈছিলে, তেনেকৈ হয়তো নৰ্মেলি আমি জীয়াই থাকিবলৈ যেনেকৈ বৰ্তমান কিছুমান ঠাইত পানী কিনিব লগা হৈছে, কিছুমান ঠাইত হয়তো এনেকুৱা এটা অৱস্থা আহিব অক্সিজেন চিলিণ্ডাৰ ঘৰে ঘৰে ৰাখিব অক্সিজেন লৈ পেলাই জীয়াই থাকিব লাগিব। ছ' চাইণ্টিফিকেলিও বা মিথলজিকেলিও তাৰ কোনো একচুৱেলি লজিকেল ৰিজন নাই বৰ্তমান যে আমি তেনেকৈ ফটকা ফুটাই পেলাই দিৱালীটো পালন কৰোঁ। ভিডিঅ'টো আজি ইমানেই আছিলে আৰু সকলোকে আগৰ পৰা মই দিৱালীৰ শুভকামনা জনাইছোঁ দেৰিকৈ হ'লেও, আৰু মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' ভৱিষ্যতলৈ পাবলৈ আপোনালোকে বিচাৰিছে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।